দুইটা এইফালে আছো, এটা ঘৰত মাতিব লাগিব, গতিকে নাম তাম সব লিখি লওক। দুইটা এইফালে আছো, এটা ঘৰত মাতিব লাগিব, গতিকে নাম তাম সব লিখি লওক। আঁতৰি দিয়ক ফটোখন, ভালকে নাই এইখন লোৱা, ইয়াৰ পিছফালে এই ফটো লৈ ৰাখিছোঁ। নাম লিখা সব লিখা, ফোন নম্বৰ লিখা, দুইটা এইফালে আছো, এটা ঘৰত মাতিব লাগিব, গতিকে নাম তাম সব লিখি লওক। নাম লিখা সব লিখা, ফোন নম্বৰ লিখা, দুইটা এইফালে আছো, এটা ঘৰত মাতিব লাগিব, গতিকে নাম তাম সব লিখি লওক। আঁতৰি দিয়ক ফটোখন, ভালকে নাই দিয়ক। এইখন লোৱা, ইয়াৰ পিছফালে এই ফটো লৈ ৰাখিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।